জায়গাটো সাবলে আহিছিল কি হৈ আছে বৰ্তমান আৰু আর্কিওলজি ডিপাৰ্টমেণ্টৰ ফালৰ পৰা গোটেই এৰিয়াটো ইয়ারমার্ক কৰি বাউণ্ডৰি ৱাল দি আৰু কাটা ফেন্সিং দি হেৰি কৰা আছে তেওঁলোকৰ বৰ্ডো লগাই থোৱা হৈছে তাকে সাবলে আহিছিল আৰু বিভাগীয় কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰা হ'ব আমাৰ ফালৰ পৰা প্ৰশাসনৰ ফালৰ পৰা ভৱিষ্যতে কিবা ব্যৱস্থা গ্ৰহণ হৈছে ভৱিষ্যতে ব্যৱস্থাৰ কাৰণে আমাৰ ডিচি ছাৰে ডিপাৰ্টমেণ্টৰ লগত তেওঁলোকৰ পাতিম বুলি কৈছে ডিচি ছাৰক জনোৱা হৈছে কথাখিনি বুলি কৈছে এই ক্ষেত্ৰত কিবা ক'ব লাগিব তেনেকুৱা হ'লে খুবেই ভাল হ'ব মই ওপৰৰ কৰ্তৃপক্ষৰ লগত মই আলোচনা কৰিম কথাটো যদি কিবা তেনেকুৱা ধৰণৰ কৰিব পৰা যায় দেখিবলৈ জেগাখন জেগাটোৰ উন্নতি হ'ব ভাল লাগিব দেখিবলৈ এতিয়ালৈকে সেইটো একো পিন্ধিব পৰা নাই বুলি কৈছে এইটো কথাখিনি মই ৰেকৰ্ডখিনি মই চেক কৰিব লাগিব বা 22 বিঘা নে 18 বিঘা আছে এইটো সঠিক আমি নথিখিনি চেক কৰাৰ পিছতে ক'ব পৰা যাব কিমান চনতে এইটো মানে হেৰি কৰিলে 13 বছৰ হ'ল 13 বছৰত মানে যিটো বাউণ্ডেৰী ৱাল বা ফেঞ্চিং দিলে সেইটোৰ ওপৰত বাহিৰে আৰু অন্য একো কাম হোৱা নাই ইয়াত গতিকে সেইখিনি সোনকালে কৰিব লাগে আৰু আমাৰ মানে মন্দিৰত বা আমাৰ এই আৰ্কিওলজিয়ে যিখিনি মাটি অধিগ্ৰহণ কৰিলে তাৰ ভিতৰত এটা নিৰ্দিষ্ট ঠাইত লাচিতৰ প্ৰতিমূৰ্তি এটা স্থাপন কৰিলে আমি ৰাইজ সুখী হ'ম আৰু এইটো মানে চাবলগীয়া জেগা হ'ব আৰু এইখিনি মৰা কৰা আৰু ইফালে এই ফেঞ্চিং যিখিনি কৰিলে সেইখিনি মানে জুহি খুহি যোৱাৰ নিচিনা অৱস্থা হৈছে গতিকে সেইখিনি অলপ ৰং টং কৰি মানে উন্নত পৰ্যায়ৰ আকৰ্ষণীয় কৰি তোলে আজি কোন আহিছে আজি আমাৰ চাৰ্কল অফিচাৰ আহিছে আজি আহি পেলাই তেওঁ গোটেই বাউণ্ডেৰীটো আমাৰ পৰিদৰ্শন কৰিলে আমিও ৰাইজ থাকিলোঁ তেওঁক আমি ক'লোঁ যে ইয়াত কোনো বাউণ্ডেৰীৰ ভিতৰত কোনো মানে বেদখল হোৱা নাই আপুনি নিজে দেখিলে গতিকে ইয়াত মানে বাতৰিত যিটো ওলাইছিলে সেইটো মানে মানে ভুলবশতঃ এইটো প্ৰকাশ হৈছে গতিকে এইটো মানে হেৰি কৰিব লাগে ইয়াত কোনো বেদখল হোৱা নাই আমাৰ ইয়াত কাজলী চকী আহোম যুগৰ এটি উল্লেখযোগ্য ঠাই ইয়াতে বহি অতনু বৰগোহাঁই আৰু লাচিত বৰগোহাঁইয়ে শৰাইঘাট যুদ্ধৰ আখৰা কৰিছিল আৰু সেই সূত্ৰে আমাৰ আৰ্কিওলজি ডিপাৰ্টমেণ্ট আৰু গভৰ্ণমেণ্ট অফ আছামে গোটেইখিনি প্ৰটেক্ট কৰিছে ইয়াতে কিন্তু প্ৰটেক্ট কৰিলেও আজি যোৱা 13 বছৰৰ ভিতৰত ইয়াতে আমি গোটেইখিনি বেৰাহে দিয়া দেখা পালোঁ বাকী এই বস্তুখিনি খনন বা ইয়াৰ উদ্ঘাটন কৰি কি আছে ইয়াৰ তথ্যৰ ভিত্তি কি এই গোটেইখিনি কৰাৰ কাৰণে আমি আমাৰ ফালৰ পৰা অনুৰোধ জনাইছোঁ লগতে আজি আমাৰ মাজত চক্ৰ বিষয়া মহোদয় উপস্থিত হৈছে কি তেখেতকো আমি জ্ঞাত কৰিছোঁ এই ঠাইখিনি যাতে উন্নত কৰে উন্নত কৰি আমাৰ এই পিছপৰা অঞ্চলটো এটা টুৰিষ্ট ডেষ্টিনেশ্যন হয় আৰু তাৰ কাৰণে আমি অনুৰোধ জনাইছোঁ আমি গম পালোঁ যে আৰ্কিওলজিয়ে অধিগ্ৰহণ কৰা মাটিখিনি ইয়াতে কোনোবাই বেদখল কৰিছে তে এই ক্ষেত্ৰত নিশ্চয় আমাৰ এছ ডি চি মহোদয় বস্তুটো অৱগত হৈছে যাৰ ফলত তেখেত নিজে আহিছে ইয়ালৈ আৰু কাৰণে আমি আচলতে সুখী হৈছোঁ তেওঁ নিজে গোটেই বাউণ্ডাৰীটো পৰিদৰ্শন কৰি গম পালে যে ইয়াত আৰ্কিওলজি ডিপাৰ্টমেণ্টে যি বাউণ্ডাৰী ৱাল দিছে বা ফেঞ্চিং দিছে ইয়াৰ ভিতৰত কোনো বেদখল হোৱা নাই তেওঁলোকে যেনেধৰণে কৰি থৈ গৈছে বস্তুবিলাক তেনেধৰণে আছে তেখেতে নিজে স্বচক্ষু যি সেইটো বস্তুটো চালে এই ক্ষেত্ৰত নিউজত যিটো ওলাইছে সেইটোৰ ওপৰত আমাৰ কোনো ভয় কৰিবলগীয়া একো নাই আপোনালোকৰ দাবী কি এইটো লৈ কি কৰিব আমাৰ দাবী 1 নম্বৰ দাবীটো হৈছে আৰ্কিওলজিয়ে ইমান দিনতে এই বস্তুখিনি সংৰক্ষণ কৰিলে যদিও তাৰ উন্নতিৰ কোনো ব্যৱস্থাই কৰা নাই আজি চাৰিওফালে গতিকে আমি সংবাদ মাধ্যমৰ জৰিয়তে চৰকাৰক অনুৰোধ জনাম যিহেতু এইটো এটা লাচিতৰ গড় হয় ইয়াতে বৰ্তমান যিহেতু লাচিত দিৱস চলি আছে এই ক্ষেত্ৰত এই সংৰক্ষিত ঠাইখিনিত লাচিতৰ যদি এটা প্ৰতিমূৰ্তি বনায় তেতিয়াহ'লে এই ঠাইখিনিৰ আকৰ্ষণটো ভাল হ'ব আৰু আমাৰ ৰাইজৰো সেইটোৱেই কামনা।